বেয়া খেলিলে দেই কোনোবা আহিছে নি নাই বাচিলো বাচিলো দেই কেলে ধৰিলি বিয়াত কামুৰিলে ঐ কিহে কামুৰিলে কিহে কামুৰিলে মানুহে মানুহে কামুৰিল কোনে তোমালোকৰ বুঢ়াই বুঢ়াই কামুৰিল আমাৰ বুঢ়াই বিয়াত কামুৰিলে মই ক'লো আমাৰ দেউতাই আগতে মানুহ নাকামোৱে নহয় ল'লে অ' বিয়াত ল'লে মই ক'লো নহয় ইমানটো মানুহ কেনেকৈ ল'লে তোক নহয় অ' কি তোমালোকৰ ঘৰলৈ গৈছিলো অঁ বিয়াত ভাজিলে মই ক'লো নহয় বিয়াত ভাজি লৈ নোৱাৰিছো মই সঁচাকৈ ভাগ লাগি বহু কমখন ভাত দৌৰি দৌৰি আহিছো ঐ তোমাক এডোখৰ পালো বুলিহে সেই নহয় তোমালোকৰ বুঢ়াই অঁ বুজিছা নাই কি কৰিলে বুলি ভাবিছা তোমাৰ সেই মহাত্মা গান্ধী ওলালে তোমাৰ প্ৰথমতে ৰংঘৰ বাকৰি কথা ক'লে মহৰ কথা তাৰপিছত ক'লে বোলে মহাত্মা গান্ধীক লগ পোৱা কথা ক'লে তাৰপিছত আকৌ গৈ পেলাই তোমাৰ সেই ৰুক্মিণী বিয়াৰ কথা ওলালেগে বোলে তেওঁ বোলে গোটেই তামোল পাণ জা জলপান বোলে ফুল চুলৰ ব্যৱস্থা কৰিছিলে বোলে আই অ' বিয়াত ল'লে ঐ কি তুমি দৌৰিলা সেইকণ নুশুনিলা লেঙু দাঙি দৌৰিলো সেইকণ নুশুনিলা সেইকণ মোক দেউতাই কৈছিলে সেইকণ শুনা তই যেতিয়া আমাৰ দেউতাই কি হ'ল মই যাওঁ হা মই যাওঁ শুনা পিছৰকণ নুশুনিলা নহয় মই নোৱাৰিম মই শুনিবলৈ কিয়ালে মই যাওঁ শুনা শুনা ভাগৰটো কমিছে হা হা মই কৈ দিছোঁ পিছৰকণ মই কৈ দিছোঁ নুশুনা নালাগে ওচৰলৈ নালাগে ওচৰলৈ হা শুনিব নালাগে ওচৰলৈ হা ভাগৰটো কমাত কমিছে মই কেলে দৌৰিলো বুলি ভাবিছা তাকে সুধিছো কেলে তুমি একেবাৰে পুৰা দৌৰি ফুৰিলা যে কেলে দৌৰি আহিলা যে নগৰৰ ফালে ওলাই গৈছিলো আজি আজি তাৰপা ওলাই গৈ পেলাই অ হোটেলতে চাহ অকণ খালো হোটেলত তুমি চাহ খাই আহি তামোলখন খাবলৈ হোটেলৰ মুখতে ৰৈছো তামোলখন খাওঁতেই দেখিলো ইফালৰ পৰা দুজনী ছোৱালী আহিছে ধুনীয়া নেকি ছোৱালী দুজনী ধুনীয়া মোৰ কথাটো শুনা ছোৱালী দুজনী আহিছে আহি পেলাই ছোৱালী দুজনী দেখি মোৰ বেয়া লাগিলে বোলো ভণ্টি এফালে আহা দুইজনী আহিলে তাৰপিছত এজনী সুধিলো বোলো দেউতাই কি কৰে বোলে কলেজৰ প্ৰিন্সিপাল ইজনী সুধিলো বোলো দেউতাই কি কৰে বোলে ঠিকাদাৰ বোলে চাইছিলা নেকি ভাগত লাগি আছো অকমান ৰ না কথাটো মোক কৈ ল'বলে মোলে চাইছিলা নেকি নহয় বেলেগ এটা কাৰণেহে কি তাৰপিছত মাতি আনিলো বোলো হেৰি ক'লে তাহাঁতি বোলো তোমালোকক দেউতাই পইচা পাতি নিদিয়ে নেকি কেলে বোলে কেলে সুধিলে অঁ পেন দুইটা অঁ ইয়াত ফটা ইয়াত ফটা ইয়াত ফটা ইয়াত ফটা ইয়াত ফটা ইয়াত ফটা দুইজনীয়ে হৈ গোটেই ফলা চিৰা পেন পিন্ধি আহিছে মই বোলো দেউতাই যদি পেন চোলা কিনি নিদিয়ে মই পেন দুটা কিনি দিওঁ কথাষাৰ ক'বলৈ পালোহে মোক বৰ বেয়াকৈ ক'লেও
বেয়াকে কলে মানে বৰ বেয়াকে কলে বোলে দেউতা বয়স দেউতা আপোনাৰ বোলে আমাক বেয়া এনেকে বোলে কথা কবলৈ লাজ লগা নাই নে বুলি কলে হে বুঝিছ নাই ওচৰ মানে সেই ডেকা লোৱা পিলিঙা লোৱা কেইটামান আছিলে এইবোৰ মানুহ আছিলে বোলে ধৰ ধৰ মাৰ মাৰ বোলে মোক খুব খেলিলে হ সেইটো হঁহা কথা নহয় সেইটো দুখৰ কথা হঁহা কথা নহয় মানে হাঁহি উঠিবতো আকৌ কিবা সেই তেনেকে কব লাগে বাৰু ছোৱালীকেইজনী নহয় ইমান ফলাচীয়া কাপোৰ পিন্ধিছে মই ভাবিছো চাগে তাহাঁতৰ পইচা পাতি নাই সেইটো ষ্টাইল কোনটো সেইটো এইটো ফেশ্বন আজিকালি ওলাইছে এই সঁচাকে দেই একেবাৰে ভূত হৈ থাকিলে আৰু দেই ফটা পেণ্ট পিন্ধাটো ষ্টাইল হ'ল ষ্টাইল এইবোৰ মই দেখা নাই কেনেকে হাফ পেণ্টৰ লগত জোতা পিন্ধিছে এইটো এটা ষ্টাইল জানো আই ক'ব নোৱাৰো দেই কি দিন কি হৈ গৈছে মই হ'লে ষ্টাইল এইবোৰ এইবোৰ চলিছে আজিকালি ফটা পেণ্ট পিন্ধাটো ষ্টাইল অঁ চলিছে আজিকালি এইবোৰ ফটা পেণ্ট পিন্ধাটো ষ্টাইল অঁ কিন্তু এটা কথা মই চিন্তা কৰিছো কি এইটো গতিত যদি গৈ থাকে অঁ যদি সেইবিলাকে ষ্টাইলে হয় অঁ ষ্টাইলটো লাহে লাহে দেখিছো অলপ দিনৰ পিছত বৰ বেয়া লগা দৃশ্যতে হ'বগে কেলে মানে এইটো ষ্টাইল যদি সেই মেখেলা চাদৰটো আহি যায় তেতিয়া বেয়া লাগিব বাৰু বেয়া লাগিব নহয় লাগিব সেইটো নাহে মেখেলা চাদৰত চাগে আহিবও পাৰে নহয় সেইটো নাজানিম দেই এইটো বুলি কথা নহয় আজিকালি বুজিছা নাই এইবোৰ মানে যুগৰ পৰিৱৰ্তন বুজিছা সাংঘাতিক পৰিৱৰ্তন হৈছে কিন্তু যুগৰ পৰিৱৰ্তন আগতে তুমি এতিয়া তোমাৰ বাৰ্থডে পাতিছিলে নাই পাতিছিলোঁ তোমাৰ কি কৰিছিলে কোৱা আমাৰ বাৰ্থডেলৈ মানে নামঘৰলৈ যাওঁ নামঘৰত ভকতক গোটাওঁ ভকত গোটাই পেলাই ধুনীয়াকৈ মূৰটো ধুৱাওঁ সেৱা এটা কৰোঁ ধূপ ধূনা জ্বলাওঁ চাকি জ্বলাওঁ সেয়াই আমাৰ বাৰ্থডে জন্মদিন আজিকালি নহ'ব নহয় আজিকালি নহ'বতো অঁ আজিকালি কেক কাটিব লাগিব কেকটোতো কেক কটাই সেইটোতো ডাঙৰ কথা নহয় কেক কেইটা কাটে গম পোৱা নাই আজিকালি এটা আকৌ তিনিটা তিনিটা কেক তিনিটা কাটে এটা জন্মদিন এটা জন্মদিন তিনিটা কেক কেলে তোমাৰ ৰাতি যেতিয়া জন্মদিন মানে 12টা বজাতে চেলিব্ৰেট কৰে নহয় আজি 12 বোলে ধৰা তোমাৰ জন্মদিন অ হা জন্মদিনৰ 12টা বজাৰ লগে লগে যেতিয়া তাৰিখটো সোমাব 12টা বজাত ৰৈ থাকে নহয় মানুহ ৰৈ থাকে তোমাৰ তেতিয়া কেক এটা আনে হা তেতিয়া প্ৰথম কেক কাটে ৰাতি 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 তোমাৰ কেক কাটে মূৰত কণী ভাঙে হা এই কণীটো কেলে ভাঙে সেইটো নতুনকৈ ওলাইছে সেইটো ষ্টাইল এটা কোৱা অঁ ৰাতি 12টা বজাতে ভাঙে আৰু তাৰপিছত তোমাৰ সেইটোতো হৈ গ'ল হা তাৰপৰা সেই তাৰপিছতে আহিলে তোমাৰ ৰাতিপুৱা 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 অঁ ৰাতিপুৱাও মানে খোৱা কিবা ব্যৱস্থা চিৱস্থা কৰাৰ আগত অঁ আকৌ এটা কেক অঁ আকৌ এটা কেক কাটে কাটি সেইটো পিছে নাখায় সেইটো নাখায় সেইটো নাখায় সেইটো মুখত হানে সেইটো মুখত হনা পৰ্ব বুলি কয় এইটো ষ্টাইল এটা হা মানে ইটোৱে সিটো গালে চালে মুখে চুখে গাই চাই গোটেইখনতে লেপি দিয়ে আৰু সেইটো খোৱা বস্তু হে সেই নহয় তেনেকৈ হানে সেইটো সেইটো ষ্টাইল মুখত হানে মুখত হানে তাৰ পাছতহে যিটো কেক কাটে অঁ সেইটোহে মানুহে খাবলৈ পায় সেইটো আকৌ জোঠা খোৱা খুৰীহে হয় অঁ জোঠা খোৱা খুৰী অঁ সেইটো জোঠা খোৱা খুৰী হয় অৱশ্যে আমি খাই পোৱা নাই তথাপিও ন সেইটো মই শুনিছো কোৱা এই কেক কাটে শেষৰ কেকটো যে কাটে কেক কাটোতে তোমাৰ এক পিচ তুমি খালা তাৰ ইচুৱা বেলেগ এটাক দি বেলেগ এটা ইচুৱা বেলেগ এজনীয়ে খাই দিছিলে তাৰপিছত আকৌ হেৰি নহয় গিলাচ যদি তুমি দিয়া নহয় একেটা গিলাচত আকৌ পানী নাখায় তাহাঁতি অ নাখায় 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 তেতিয়া নাখায় সেই কেককণ খায় সেইটো পায় সেইটো ফেশ্বন মানে আজিকালি ষ্টাইল সেইটো অ' বানি হা এই কাপোৰৰ কথাক লৈ পেলাই কথাটো লৈ পেলাই মোৰ আকৌ এটা কথা মনত পৰিছে কি ঐ আগৰ যে আমাৰ সৰু পেণ্ট আনি দিয়ে দেউতাহঁতে মাইনা পেণ্ট মাইনা পেণ্ট অঁ আগতে সৰু পেণ্ট আনিলে মাহঁতে ঘৰত ফটা আছে বুলি চিলাই দিয়ে মোক কণ অঁ অঁ চিলাই দিয়ে এতিয়া আকৌ সেই নতুন পেণ্ট আনি লৈ সেই কাটি লয় ফালি লয় অঁ নহয় আজিকালি ফালিব লাগিব তাকে আজিকালি ফালিব নালাগিব আজি আজিকালি যদি এই ফলাৰ কাৰণে যদি তুমি কিবা ক'বলৈ যোৱা নহয় তোমাক ফালি পেলাব ফালিব ফালিব মই ক'লো নহয় আগতে ফলা পেণ্ট আমি গোহালি ঘৰৰ হেৰিয়ত আঁৰি থওঁ এতিয়া ফলা পেণ্ট আকৌ সেই কিনি আনে চোৱাচোন পৰিৱৰ্তনবিলাক তুমি তাকে ক'ব নোৱাৰা নহয় আকৌ আজি কোৱাৰ কাৰণে কি হ'ল ফালিব অঁ ফালিব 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 নহয় সেইটো আচলতে হেৰি আৰু যুগৰ পৰিৱৰ্তন হয় দেই সেইবোৰ যুগৰ পৰিৱৰ্তন ফেশ্বন মানে ফেশ্বন চলিছে আজিকালি বহুত উন্নতি হৈছে ন বহুত বহুত কেলে উন্নতি বুলি ক'লত মনত পৰিছে অঁ আজি আমাৰ এই জিমলি জিমলি বাইদেউ যে জিমলি বাইদেউ জিমলি বাইদেউহে ল'ৰাটোৱে তোমাৰ আজিকালি অসমীয়াত কথা নাপাতে নহয় অসমীয়া নকয় নি নকয় ইংলিছ মিডিয়ামত পঢ়ায় ইংলিছ আৰু হিন্দীত কথা পাতে বেলেগ ইংৰাজী কয় বেলেগ মই ক'লো কথা পাতিবলৈ ভয় লাগে
पढ़ाओ देखिब लगे क्या दिए सांघातिक मैं क्या उन्नति देखीसा पुराना नाम बोले आम बेटा कौ बोले बेटी कौ बोले तुम गम नोपाजिकल माते स्टाइल आगर तुम पुनाकन हुनकन ना ফৰফৰকে ইংৰাজী মাই আহি মাকে কৈছে নহয় আমাৰ লৰাই বোলে অসমীয়া কবই নাজানে বোলে বেছ ডাঙৰ কথা নহয় জানো চোৱা এতিয়া যদি ইংৰাজী ফৰফৰকে মাৰে আমি বাৰু কেনেকে কথা পাতিম কোৱা হেৰি হল পাই এটা সময়ত আমি লাজ পামগে অসমীয়া কবলৈ লাজ লাগিবগে আমাৰ কেলে লাজ লাগিব আকৌ নহয় যিটো হাৰত মানে শিক্ষিত হাৰটো বাঢ়ি আহিছে ভালহে হয় ভাল কথা এতিয়া অসমীয়া কি কথাটো আছে এই যদি ইংৰাজীয়ে লাগে চবতে আকৌ ইংৰাজী সেইকাৰণে জানিবই লাগিব চব এই ভাল কথা কিন্তু এটা কথা নহয় হা এই আকৌ তোৰ মোৰ লিখীয়া মানুহে আকৌ অসমত অসমীয়া ভাষা হ'ব লাগিব অসমত অসমীয়া ভাষা হ'ব লাগিব সেইবুলি আন্দোলন কৰি আছে নহয় সেইটো অৱশ্যে নোহোৱা নহয় বৰ বেলেগ দিন দেই হা বৰ বেলেগ হৈছে দিনবিলাক নাই এইটো মানে পৰিৱৰ্তন বুজিছা নাই পৰিৱৰ্তন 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 দেখা নাই জানো এইটো চব পৰিৱৰ্তন হৈছে হা বুজিছা আমিও সেই যুগৰ লগতে গৈ থাকিব লাগিব তই যা মই কিন্তু নাযাওঁ যাব লাগিব মই নাযাওঁ যাব লাগিব মই নাযাওঁ আহিলে শুন যুগ কি বুলি কয় লেহেলা দাদি লেহেলা দাদি আহিলে আমাৰ যদি নেক্সট ভিডিঅ'বিলাক চাবলৈ মন আছে চেনেলটো ছাবস্ক্রাইব কৰি দিব ঘণ্টাটো পঠাই দিব বোলা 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 বোলা